ৰিয়ান, এই ভিডিঅ'টো বেছি ডিটেইলছত নহয়, আপোনালোকৰ লাভ হোৱাৰ বাবে বনাইছোঁ। প্লিজ আপোনালোকক মই ইমানো ৰিকুৱেষ্ট কৰি পোৱা নাই যে আপোনালোকে মোক এইটো কৰি দিয়ক সেইটো কৰি দিয়ক, কিন্তু আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ কেৱল আপোনালোকৰ লাভ হোৱাৰ বাবে। আপোনালোকে যিমান ল'ৰা ছোৱালীয়ে ভিডিঅ' চাই আছা, সকলোৱে এই ভিডিঅ'টো ষ্টেটাছত দিয়া, আপোনাৰ যিমানবোৰ গ্ৰুপ আছে, যিমানবোৰ আপোনাৰ লগৰ বন্ধু বান্ধৱী আছে, সকলোকে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো, কেৱল আপোনালোকৰ লাভ হোৱাৰ বাবে। SSC GD-ৰ যিখিনি ল'ৰা ছোৱালী এক্সাম দিছে, মই সকলোৰে নাম্বাৰবোৰ কালেক্ট কৰি আছোঁ, আপোনালোকৰ সকলোৰে নাম পৰ্যন্ত মই নাম্বাৰ কালেক্ট কৰি আছোঁ। বিশেষ এটা কাৰণত জানো, আপোনালোকৰ এটা ডিটেইলছত আপোনালোকে কাট অফৰ যিটো লিষ্ট সেইখন পায়, আপোনালোকে জানো ক'ব পাৰে যে এই লিষ্টখনৰ ভিতৰত থাকিব, মানে বহুতেই আশা কৰি আছে যে মই ইমান নাম্বাৰ পাইছোঁ মোৰ আহিবনে, মই 15টা কৰিছোঁ, 16টা কৰিছোঁ, 17টা কৰিছোঁ, 18টা কৰিছোঁ, মোৰ নামটো আহিবনে নাহে, বহুতেই কনফিউজত আছে। সেই কনফিউজনটো আঁতৰোৱাৰ বাবে মই আপোনালোকৰ গোটেইবোৰ এতিয়ালৈকে মোৰ তাত প্ৰায় 5,000-6,000 কমেণ্ট আহিছে, কিন্তু আজিৰ এই যিটো ভিডিঅ', সেই ভিডিঅ'টোত জানো আপোনালোক কেৱল আপুনিয়ে নহয়, আপোনাৰ লগৰ বন্ধু বান্ধৱী, আপুনি যিমানবোৰ ল'ৰা ছোৱালীক চিনি পায়, সকলোৰে নাম আৰু নাম্বাৰ আপোনালোকে কমেণ্টত জনাব। সেই নাম্বাৰটোৰ লগতে কাষ্টটো লিখি দিব যে SC ST OBC বা EWS জেনেৰেল যি হয়, আপোনালোকে গোটেইবোৰ লিখি আপুনি কমেণ্ট কৰিব। এই ভিডিঅ'টোত মই আশা কৰোঁ 10,000 জানো কমেণ্ট আহে, আপোনালোকে সেইটো কৰি দিয়ক, এইটো মই আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ। এইটোৰ পৰা আপোনালোকৰ নিশ্চয় লাভ হ'ব, জানো আপোনালোকে গম পায় কাট অফটোৰ ওপৰত যিমানবোৰ মনত পৰা মানে কুৱেশ্যন আহি আছিল আঁতৰি যায়, সেইটোৰ কাৰণে মই আপোনালোকক এইখিনি কৰিবৰ কাৰণে প্লিজ প্লিজ ৰিকুৱেষ্ট কৰিছোঁ, এইখিনি কৰি দিয়ক। কাট অফ বহুত বেছি কমে যাব, আপোনালোকে চিন্তা কৰিব নালাগে, কিন্তু একজেক্ট কাট অফটো ওলোৱাৰ বাবে এইখিনি কৰি আছোঁ আমি কেইটামানে লগ লাগি। গতিকে আপোনালোকে কমেণ্টত জনাব, জানো 10,000 কমেণ্ট আহে, আপোনালোকে যিমান পাৰে কমেণ্ট কৰক, সকলোকে শ্বেয়াৰ কৰক, আৰু সকলোৱে জানো শুদ্ধ এটা ইনফৰ্মেশ্যন দিয়ে, সেইটোৰ ওপৰত মই আপোনালোকৰ বাবে এইটো ভিডিঅ' বনাইছোঁ, ৰিকুৱেষ্ট কৰিছোঁ, প্লিজ কমেণ্ট কৰক, ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিয়ক, এইটোৱে ক'ম। বাকী আপোনালোকে লাইক কৰে, শ্বেয়াৰ কৰে, এইটো নিজৰ কথা, কিন্তু শ্বেয়াৰ কৰক আৰু, এইটো কথা কৈ থলোঁ।